পকাম কিন্তু খাব লাগিব দেই চাৰিওফালে দেখোন পকাম পকাম গোন্ধ পাইয়ে আছোঁ বহুত খাওঁ খাওঁ লাগিছে আৰু বতৰৰ ফল খাব লাগে নহয় অঁ গজেন দা মই ভাবিয়ে আছিলোঁ এই কালি আকৌ এই ৰহিমালতৰ বাৰীৰ পৰা যে এই কেইটামান আনিছিলোঁ এই কেঁচা বিৰাট টেঙা তাৰপিছত মাকে দি দিলোঁ আৰু বোলো চাটনিকে বনাই দে আৰু এই ধনীৰাম ককাইতোহেঁতৰ হেনো পুৰা পকাম লাগিছে তাৰ পৰাই আনিবগৈ লাগিব আৰু গজেন বহিছা অঁ খৰিকৈ পাহৰি দিওঁ দেখোন অঁ অঁ বহিছোঁ এই আজি কাম চাম তেনেকৈ নাই শ্ৰমিক দিব যে এই আজি অকণমান জিৰাইছোঁ আৰু ক'লৈ যাই পিছে এই বাৰীলৈ যাওঁ আকৌ আম পকিছেনে নাই চাওঁগৈ বৰ ভালকৈ পকা নাই তাকে বোলো চেক কৰি আহোঁ অঁ আম পকিলে দিব কিন্তু দেই খাবলৈ অঁ হ'ব দে বাৰু মই গৈ থাকোঁ ক'ত আৰু এনেই দিব বিক্ৰীহে কৰিব কেঁচা কৈ দেই মোৰ আমখিনি যে এতিয়ালৈকে পকাই নাই কি যে কথা দেই সেইপিনে ধনীৰামহেঁতৰ গোটেই আমবোৰ পকিলে বজাৰতো বিক্ৰীছে পইচাও পাইছে এ নাই নাই মই ধনীৰামকে সুধিবগৈ লাগিব তাৰ আমখিনো কিয় সোনকালে পকে কিবা সাৰে দিয়ে নে কি নে মোৰখিনি চোন কেঁচা কেঁচাই হৈ আছে কেইটামান বকিবলৈ ধৰিছে কিন্তু সেইকেইটাও পকিবলৈ মন নোযোৱা নিচিনা যা নোপাই মুখে লাগিলে নে কি নে এইটোকে খাই চাওঁচোন কেনেকুৱা হয় ইমান টেঙা একেবাৰে পেচা ওলাই যোৱাকৈ টেঙা চাপ মচলা লগাই খাম আকৌ আহিবা মই ধনীৰামৰ বাৰীলৈ যাবই লাগিব যেন পাইছো কিহৰ কাৰণে তাৰ আম খিনি ইমান পকিছে কি আচৰিত মোৰ আম খিনি যে অকল কেঁচাই হৈ আছে মোৰ কিন্তু খং উঠি গৈছে দেই তাৰ হলে ইমানকৈ বিক্ৰী গৈছে আৰু মোৰ ম অ ধনীৰাম ধনীৰাম ঐ ক'ত আছৰত মাইকীৰ লগত পইচা হিচাপ কৰি আছে যেন পাইছো পকা আম বিক্ৰী কৰি পুৰা মালামাল হৈছেতো ভালে হৈছে মইতো মাতিছিলো নেদেখিলে ভালেই হ'ল মই মনে মনে তাৰ বাৰীত যাওঁ চাওঁচোন কেনেকৈনো আমখিনি পকাইছে পাৰিছে পকাহাম বিক্ৰী কৰি কিন্তু গছ কেইজোপাতো মোৰ নিচিনাই হয় প্ৰায় কিন্তু ইমানকৈ কেনেকৈ পকাহ লাগিছে গছৰ গুৰিত দেখোন বেলেগ একো সাৰ দিয়া দেখাও নাই আগতে কিবা দি থৈছিল চাগে দেই নহলেনো ইমান সোনকালে কেনেকৈ পকিব সঁচাকৈ আচৰিত ইয়া সুধিব লাগিব দেই কি দৰৱ দিয়ে ময়ো সোনকালে পকাৰ ব্য তুমি যে মোৰ আমৰ বাৰীত কি কৰি আছা ইয়াত আজি কি দোকান খোলা নাই নেকি তুমি নহয় নহয় এই মই তোমাৰ ঘৰৰ আগৰ পৰাই আহিছো মই মাতি মাতি আহিছিলো নহয় তুমি অকণ নুশুনিলা আকৌ সেইকাৰণে মই বোলো অকলে গুচি আহো তোমাৰ আমৰ বাৰীখনৰ কথা বহুত মানুহৰ মুখত শুনিছোঁ সেইকাৰণে বোলো চাই চাওঁ নহলেতো সদায় আৰু বিজনেছ কৰি থাকিবলগীয়াই হয় তোমাৰ কিন্তু আম কেইটা কিন্তু বেছ সুন্দৰ দেই অ আমটো ভাল হ'বয়ে ৰুইছে কোনে মোৰ হাতখন বহুত ভাল মই যি ৰুওঁ তাকে হয় আৰু অতি সোনকালে হয় পিছে তোমাৰ আমৰ বিজনেছ কেনেকুৱা ঔষধ ব্যৱহাৰ কৰা নেকি মোকো শিকাই কৰা মোৰ যে একো ভালকৈ নোহোৱাই হৈছে কেঁচা আমনো নাখায় নহয় কিমান টেঙা খাব বোকাম বিচাৰিছে ক'ত পাতিম চবে তোমাৰ ওচৰলৈকে আহে অ মই বোলো ধনিয়া মৰ পৰা খবৰ এটা লৈ আহো এ কোৱাচোন কোৱা কেনেকৈনো আম গছবোৰ ৰোৱা কলোৱে দেখোন একোৱে নাই যেনেকৈ গছ পুলি ৰুৱে মই তেনেকৈয়ে ৰুইছিলো মাত্ৰ গোবৰ সাৰবোৰ দিও আৰু বেলেগ আৰু একোৱে নাই অ হ'ব তেতিয়া হলে গৈ থাকো এটা লওঁ বুলি আহিছিলো আৰু বিচাৰো আৰু এতিয়া মোৰ যেতিয়া আম খিনি পকিছে ইয়াৰ চকু পৰিছে দেখি যা কেনেকে চাবলৈ আহিছে যিয়ে নহওক মই সত্য পথত শুদ্ধ পথত কাম কৰি আছো মই এনেকৈ খাই থাকিম ই ভাবিছে কেনেকৈ দুই নম্বৰী কৰিব পাৰি বুলি এইবোৰ মানুহ যে এনেকৈ থাকি যাব পাই

খাম খাম চব খাম মই মোৰ বুদ্ধি পাই গ'লো মই কেনেকৈ আকৌ পইচা গোটাবলৈ পাৰিম ৰবা হাত ভৰি ধুই আহিছোঁগৈ এতিয়াতো ধনীৰাম চাগে আম বিক্ৰী কৰিলে সিটো গমো নাপাব মই যদি ইয়াৰ পৰা আম চুৰ কৰি থাকোঁ ইয়াৰ পৰা কেইটামান দি পেলাই মোৰ দোকানত বিক্ৰী কৰি দিম মই পইচা পাম অহা নেদেখে সেইটোও মন কৰিব লাগিব অ ঘৈণীকো আছে চাগে ঘৰতে মই এটা কাম কৰোঁ ইমান আৰু ঘৰৰ আগৰ পৰা এনেকৈ নিনি পেলাই অকণমান ভিতৰলৈ সোমাই যাওঁ আম গছটো ইয়াৰ বহুত আছে পুৰা পকা পকা গোন্ধাই গৈছে বাৰ দেই বা ইমান পকাম সঁচাকৈ যাদু কৰি আমৰ দুনিয়া যেনহে লাগিছে গোটেইবিলাক পকাম এইবিলাক দেখোন বিক্ৰী কৰিলে মানে সি হাজাৰ হাজাৰ লাখ লাখ টকা পায় বা অ ইয়াৰ পৰাই লৈ যাওঁ ইয়াত দেখোন মানুহ দুনু কোনো দেখাই নাই সেইটোৱে কৰো অ এইটো আকৌ কেনেকুৱা ধৰণৰ আম হয় গোটেই গছবিলাকত একে চাইজৰ আমেই বকি আছে প্ৰায় সৰু ডাঙৰ অলপহে ডিফাৰেঞ্চ হ'ব কিন্তু এই আমটো যে ইমান প্ৰকাণ্ড ডাঙৰ আম কেলে নাই নাই মই এই আমটোকে লৈ যাওঁ কিবাটোতো ৰহৈছ আমটোতে লুকাই আছে নিশ্চয় মই এইটোকে নিব লাগিব দেই তেতিয়াহে মোৰ ইনকামটো বাঢ়িব বিক্ৰী কৰিলে পৰিলে যাঘৰ ধনীৰামৰ কুকুৰটোৱে আহিছে যেন পাইছো দেই নাই ভুগিলে ইয়াত দেখোন কোনো মানুহে নাই কিন্তু ইমান ডাঙৰ আকৌ আম এটা যে পৰি আছে গোটেই আম বিলাক দেখোন একে চাইজৰ কিন্তু এই আমটো দেখোন বহুত দামৰ এই আমটো আজি মই লৈ পেলাইছিলে সোনকালে কোনো মতে বাচিছো দেই দিগদাৰ আছিলে আজি মোৰ এনেও আগতে বহুত মাৰ খাই থৈছো পাবদিক ঢুলাই নাই নাই ভাল যে মোৰ দিন ভাল আছিলে বাছি গলো কিন্তু ধনীৰামিতো দোকান দি আছিল সি কেনেকৈ ঘৰত আহিলে সেই পাতে পাতে মই বাচিলো যে সেয়াই বহুত ইমান ডাঙৰ আমটো কৰ পৰা পালা কলৈ যোৱা তুমি চৰাট গধুৰ বিৰাট গধুৰ এই মোৰ গছৰ পৰাই ওলাইছে এইটো বহুত দামত বিক্ৰী যাব চাওঁ মই সোনকালে লৈ যাওঁ দোকানলৈ মই হলে গছৰ পৰা সেইটো নিচিঙা হলে তলত নপৰিলেহেঁতেন হৰে নেপালেহেতেন ধনীৰামে কুকুৰটোৱে ভোকাত সিহে মই নাপালো নহলে যে আজি মোৰ কিমান লাভ হলহেতেন মই গৈ পেলাই বেয়াহে হল কথাটো যিয়ে নহওক মই দোকান চোকান এৰি চাই আহোগৈ এনেও মোৰ টেঙা আম খিনি কোনোৱে চুৰ নকৰে সিনো কিমান দামত বিক্ৰী কৰে মই চাই লওঁ কাৰণে ধৰণীমান ককাই ইমান ডাঙৰ আম আপুনি কেনেকৈ লগালে বহুত ডাঙৰ আছে কিন্তু কিমান কেইটিমান হ'ব লৈ যোৱা লৈ যোৱা হৈ যাব ফাইনেল এণ্ড ফুল ডিচিশ্যন হল পোন্ধৰ হাজাৰ টকাত মোৰ এই লাঙৰ আমটো আজি বিক্ৰী হৈছে পোন্ধৰ হাজাৰ টকা আছে ধন্যবাদ ধন্যবাদ আকৌ আহিব কিন্তু এটা আম বিক্ৰী কৰি পোন্ধৰ হাজাৰ টকা পাম বুলি ভবাই নাছিলো সঁচাকে ভগৱানে চকু মেলি চাইছে মোক সেইকাৰণে পোন্ধৰ হাজাৰ টকা এটা আমতে পালো অ তোমাৰে কপাল ভাল আৰু ইমান ডাঙৰ আমটো পালা আমাৰ নহয় গছ বিলাকত লেৰেলা চেপেটাই হৈ আছে বা আৰু কেইটামান পকিলেগে বাৰু এই যাওঁ দোকানলৈকে যাওঁ সেইকেইটা চিনি আনি থৈছে মানুহজনীয়ে তাকে বিক্ৰী কৰোগৈ ইমান দিনে যে ঢগৰামি কৰি চলি আছিলো মানুহক পকি থকি খাই আছিলো এতিয়া তাৰে চাগে ভগৱানে মোক চাগে শাস্তি দিছে সেইকাৰণে মোৰ আম সেইখিনি নপকে আৰু যিখিনি পকিছে এতিয়া কম পৰিমাণে মই পাইছো মানুহজনীয়ে এবাৰ আনি দিছে বিক্ৰী কৰিবলৈ এতিয়া বিক্ৰী যায় বা নাযায় আকৌ হেল্ল' মই চেম হয় এইটো বাৰু বাচত বনিয়া গাঁও নেকি হয় হয় কাক বিচাৰিছিলে বাৰু নাই একচুৱেলি আমি এটা কোম্পানীৰ পৰা আহিছোঁ এইখন গাঁৱৰ বোলে আম খাবলৈ বিৰাট ভাল সেইকাৰণে মই টেষ্ট কৰিবলৈ আহিছিলোঁ মই ল'বলৈ পাৰিম নেকি আপোনাৰ পৰা অ আহক আহক খাই চাওকচোন বাৰু হয় মই আপোনাৰ পৰা লৈ যাম এক কেজি নিশ্চয় দিম নিশ্চয় দিম পাঁচশ টকা কেজি পিছে এটা কথা আপুনি যে ইমান টাউনৰ পৰা আমাৰ গাঁৱলৈ আহিছে আম খাবলৈ সেইটোহে মোৰ আচৰিত লাগিল আপুনি হয়তো নাজানে এই টাউনৰ আমবিলাক সদায় পাম দি দি ইনজেকশ্যন পোচ কৰি কৰিহে আমবিলাক ডাঙৰ ডাঙৰ কৰি থয় আপুনি গম নাপায় সপাই সেই তাত আমি ভাল আম খাবলৈ নাপাওঁতো সেইকাৰণে গাঁৱলৈ আহিছোঁ অ' হয় নেকি অ তাৰমানে মই আমখিনি পকাবৰ কাৰণে পাম দি দিলেও হৈ যাব হা কিবা কৈছে নেকি মোৰ আমখিনি নিদিয়ে নেকি আপুনি নাই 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 আপুনি ইমান টাউনৰ পৰা আহিছে মই আপোনাৰ পইচা নলওঁ আপুনি লওক আপুনি এক কেজি নেলাগে দুই কেজি পেকে কৈ থৈছো ৰ'ব দি দিছো আৰু পইচাও নালাগে মোক এইয়া লওক অ' থেংক ইউ চ' মাছ আপোনাৰ নিচিনা মানুহ মই দেখাই নাই আপুনি যে ইমান ভাল অ পইচা নোহোৱাকৈ ইমান ধুনীয়াকৈ আম খিনি দি দিছে আজি কত যাবি আজি মোৰ আমখিনি গোটেই ৰাতিৰ ভিতৰতে পাম দি মই ডাঙৰ কৰি দিম হা হা হা

তেওঁৰ তাৰ নালাগে দিয়া দহ হাজাৰ দিলেই হব ধন্যবাদ সেইদিনা ধনী নামৰ ওচৰত আমি আজি মই দহ হাজাৰ টকাত ইয়াৰ পৰা আম কিনি লৈ যাম মোৰ লগত আৰু দুজন মানুহ লৈ আহিছো তিনিটা আম আছে আমাৰ তিনিটাকে দি দিয়ক ত্ৰিশ হাজাৰ টকা আপুনি লৈ ল'ব ধুনীয়া আছে লৈ যাওক লৈ যাওক কি কথা আছে একো নাই মোৰ ওচৰত নহয় সৰু আমো আছে ডাঙৰ আমো আছে নিজৰ কথা কি কিনে এইয়া লওক আমাৰ তিনিজনৰ তৰফত পতা ত্ৰিশ হাজাৰ টকা বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আজি নতুন পইচাৰ গোন্ধই সুকীয়া বা খোজ খুচীয়া নল কেনে মজা ধনিয়াক তুমি দহ হাজাৰ টকাত ইমান ডাঙৰ ডাঙৰ আম ক'ৰ পৰা দিছা মোৰতো অকল এদিনহে লাগিছিল এপাক তাকো যিগৰাকী মানুহে নিলে বৰ মিঠা ক'লে বোলে খাবলৈ তাৰপিছত তেনেকুৱাকৈ ইমান ডাঙৰ কৰি লগাই নাই সৰু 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 লাগিছে বাৰু তোমাৰ নিচিনা চাইজৰে তুমি পিছে ক'ৰ পৰা পালা এই ধনিয়াৰ ককাইদেউ আপুনি নুবুজিব আপোনাৰ গছত কেনেকৈ লাগিছে আপুনিটো মোক নক'লে কিন্তু মোৰ কথাটো শুনক মই কেনেকৈ কৰিলো ৰাতিৰ ভিতৰতে পাম দি দি গোটেইখিনি ডাঙৰ কৰি পেলালোঁ তাৰপিছত মই বিক্ৰী কৰি দিলোঁ আৰু এই আছোঁ মোৰ হাতত চাৰিটা আমত চল্লিছ হাজাৰ টকা পাই গ'লো এনেকুৱা কাম কিয় কৰিছ আকৌ মই তাকে ভাবিছো মোৰ ওচৰত কিয় কাষ্টমাৰ নাই বাৰু কাষ্টমাৰ নাই একো ডাঙৰ কথা নহয় কিন্তু তেনেকৈ পাম দি আম বিক্ৰী কৰিব নালাগে নহয় সেয়া স্বাস্থ্যৰ প্ৰভাৱ পেলাব আৰু আম খিনি দেখোন কটা সময়তে কেনেকৈ বা খাব যদি ব্লাষ্ট হৈ যায় কি হব এইটো কিন্তু বহুত ডাঙৰ কথা মোৰ ডিউটি মই কৰিছো তোমাৰ ডিউটি তুমি কৰা এইবোৰৰ যে মুখ লাগিবই নাপায় দেই পকা আম জয়ন্ত আমলে এইটো কি আছিলে এইটো কি আছিলে এইটো আমনে বম আছিলে ৰে গোটেই হাৱা ভৰি বেলুনৰ টাইপৰ আম বিক্ৰী কৰিছে কাইলৈ যাব লাগিব কমপ্লেইন কাৰিবলৈ হস্তা বেয়া কৰি দিলে অকণমান মানুহ এজনো অহা নাই ক'লৈ বা গ'ল আজি খৰি কাইদেউ আপুনি এনেকুৱা কৰিব বুলি ভবা নাছিলোঁ দেই ডাঙৰ আমটো লৈ গ'লো দাৰখনে ফাৰিলোঁ মাজতে একেবাৰে ঢাহে ফুটি গ'ল হে এনেকুৱা আম বিক্ৰী কৰিছে মই নাজানো অ মোক আম কি লাগিবই আপোনাৰ ঠেলাৰ পৰা মোক আম লাগিবই

দেখিলেনে ৰাইজসকল অ মই কেনেকৈ চল্লিছ হাজাৰ টকা পালো আমৰ কাৰণে অ মোৰটো ফালাত চল্লিছ হাজাৰ টকাৰ আমেই নাছিল কিন্তু মই চল্লিছ হাজাৰ টকাটো উলিয়াই ললো আৰু এই আমখিনিও দি দিলো মোৰ একো লোকচান হোৱা নাই মই আগলৈও এনেকৈয়ে খাই থাকিম আৰু আপোনালোকে যদি আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আউব চেনেল আছামি থ্ৰী ডি টন বাই বাই